এইটো ইতিমধ্যে সকলোৱে জ্ঞাত যে মাননীয় অসমৰ শিক্ষামন্ত্ৰী মহোদয়ে প্ৰেছ কনফাৰেন্স যোগে জনাইছে যে আগন্তুক দিনত জেনেৰেল টেট অনুষ্ঠিত কৰিব আৰু তেওঁলোকে এইটো স্পষ্ট কৰি দিছে যে ছেপ্টেম্বৰ মাহত বিজ্ঞাপন দিব আৰু অক্টোবৰ মাহত টেট পৰীক্ষা অনুষ্ঠিত কৰিব। কিন্তু এইটো এটা একাংশৰ বাবে খুব ভাল খবৰ আৰু আন একাংশৰ বাবে ই এটা খুব দুখৰ খবৰ। নমস্কাৰ সকলোকে, আসামিস এডুকেশনাল জ্ঞান চেনেললৈ স্বাগতম জনাইছোঁ আৰু মই অনুপম দাস, সহকাৰী শিক্ষক ছ'চিয়েল ছায়েন্স। আপোনালোকক এই ভিডিঅ'ৰ যোগেদি আজি কেইটামান গুৰুত্বপূৰ্ণ কথা আৰু দৰকাৰী কেইটামান কথা পাতিবৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু বহুতখিনি কথাই ভিডিঅ'ৰ যোগেদি অনুভৱ কৰিব পাৰিব বুলি আশা ৰাখিছোঁ। কাৰণ ইতিমধ্যে অসমত লাখ লাখ নিবনুৱা প্ৰাৰ্থী আছে যিয়ে এটা চৰকাৰী চাকৰিৰ কাৰণে চেষ্টা কৰি আছে। তেওঁলোকৰ কাৰণে ই এটা খুব ভাল খবৰ আৰু আন একাংশৰ কাৰণে বেয়া খবৰ বুলি ইতিমধ্যে যি কোৱা হৈছে তাৰো কাৰণখিনি আমি ইয়াত ফঁহিয়াই চাবলৈ যত্ন কৰিম। আহক তেতিয়াহ'লে ভিডিঅ'টোৰ পৰৱৰ্তী বিষয়বস্তুলৈ আমি আগবাঢ়ো। আগন্তুক দিনত যি জেনেৰেল টেট অনুষ্ঠিত কৰাৰ কথা ইতিমধ্যে অসমৰ শিক্ষামন্ত্ৰী মহোদয়ে জনাইছে, সি একাংশৰ কাৰণে খুব ভাল খবৰ, আন একাংশৰ কাৰণে এইটো এটা বেয়া খবৰ। কাৰণ ভাল খবৰ এইটোৱেই যে অসমৰ লাখ লাখ নিবনুৱাই টেট পৰীক্ষাত বহিব আৰু টেট পৰীক্ষা পাছ কৰি যোগ্যজনে এটা চাকৰি লাভ কৰিব। আনহাতে বেয়া খবৰ বা দুখৰ খবৰ বুলি ভবাৰ কাৰণ এইটো যে ইতিমধ্যে যিসকল টেট কোৱালিফাইড প্ৰাৰ্থী আছে ইয়াৰে বিগত বৰ্ষত যিসকল টেট কোৱালিফাইড প্ৰাৰ্থী আছে সেইসকলৰ একাংশই কিন্তু এতিয়া ৰেগুলাৰ পদত আছে আৰু আন একাংশই কিন্তু কণ্টেক্সুৱেল পদত চাকৰি কৰি আছে আৰু বহুতেই যিসকল বাকী আছে তেওঁলোকে কিন্তু এতিয়াও চৰকাৰী চাকৰিত নাম অন্তৰ্ভুক্ত কৰিব পৰা হোৱা নাই। এতিয়া আমি যদি বিষয়বস্তুখিনি ফঁহিয়াই চাওঁ তেতিয়াহ'লে আমি এই ভিডিঅ'ৰ যোগেদি এটা কথা উল্লেখ কৰিব লাগিব যে শিক্ষামন্ত্ৰী মহোদয়ে ইতিমধ্যে প্ৰেছ কনফাৰেন্স যোগে যি খবৰ জনাইছে সেইটো আমি সকলোৱে চাইছোঁ বা জ্ঞাত যে প্ৰত্যেক বছৰে ইতিমধ্যে অসম চৰকাৰে টেট অনুষ্ঠিত কৰাৰ কথা এতিয়াই নহয়, বিগত 2011 বৰ্ষৰ পৰা তেওঁলোকে জনাইছিল যে প্ৰত্যেক বছৰে টেট অনুষ্ঠিত কৰিব আৰু সেই টেটত উত্তীৰ্ণ প্ৰাৰ্থীসকলক অসম চৰকাৰৰ যি বিদ্যালয় আছে সেই বিদ্যালয়বিলাকৰ খালী পদত নিযুক্তি দিব। অসমত 2011 বৰ্ষত যি টেট অনুষ্ঠিত কৰাৰ কথা আছিলে সেইটো 12 বৰ্ষৰ জানুৱাৰী মাহৰ 2 তাৰিখে অনুষ্ঠিত কৰিছিলে আৰু সেই টেটত জেনেৰেল টেটত যি কোৱালিফাইড হৈছিলে সেই প্ৰাৰ্থীখিনিক ইতিমধ্যে কণ্টেক্সুৱেল পদত মকৰল কৰা হৈছিলে। সেই কণ্টেক্সুৱেল পদত যিসকল প্ৰাৰ্থী মকৰল হৈছিলে তেওঁলোকে পৰ্যায়ক্ৰমে কিন্তু বহুতেই LPME বা হাইস্কুল বা হাই ছেকেণ্ডেৰী পদত ৰেগুলাৰ পদত প্ৰায়খিনি প্ৰাৰ্থী অন্তৰ্ভুক্ত বা তেওঁলোকে চাকৰি পাবলৈ সক্ষম হ'ল। কিন্তু বহুতেই এতিয়াও কিন্তু যিসকল প্ৰাৰ্থী ইতিমধ্যে 2011 বৰ্ষৰ পৰা 2019 বৰ্ষলৈকে বিভিন্ন টেট পাছ কৰি স্পেচিয়েল টেটেই হওক বা জেনেৰেল টেট পাছ কৰি যিসকলে নিযুক্তি লাভ কৰিছিলে তাৰে বহুসংখ্যক প্ৰাৰ্থী কিন্তু এতিয়াও কণ্টেক্সুৱেল পদত আছে। সেই কণ্টেক্সুৱেল পদত থকা প্ৰাৰ্থীসকলৰ কাৰণে ই এটা বেয়া খবৰ হ'ব পাৰে। কাৰণ এতিয়াও বহু প্ৰাৰ্থীৰ কিন্তু বয়স কণ্টেক্সুৱেল পদত থকা প্ৰাৰ্থীসকলৰ কাৰণে বয়স বহুত প্ৰাৰ্থীৰ কাৰণে বয়স বৃদ্ধি বা উৰ্ধতম সীমা চুইছেগৈ। যিসকলে কেইদিনমান বা কেইবছৰমানৰ পিছত তেওঁলোকে আকৌ ৰেগুলাৰ পদত অন্তৰ্ভুক্ত হ'বৰ কাৰণে বা ৰেগুলাৰ পদত আবেদন কৰিবৰ কাৰণে তেওঁলোকৰ কাৰণে বয়স নাথাকিব, তেওঁলোকে কণ্টেক্সুৱেল কৰিয়েই হয়তো অৱসৰ ল'ব লাগিব। সেইসকলৰ কাৰণে বেয়া খবৰ হ'ব পাৰে। কাৰণ আগন্তুক দিনত আকৌ যেতিয়া জেনেৰেল টেট পাতিব সেই জেনেৰেল টেটৰ দ্বাৰা আকৌ নতুন প্ৰাৰ্থী উত্তীৰ্ণ হ'ব আৰু সেই নতুন প্ৰাৰ্থীসকলে হাই পাৰ্চেণ্টেজৰ প্ৰাৰ্থীসকলে ইতিমধ্যে টেট কোৱালিফাইড হয় আৰু তেওঁলোকে ৰেগুলাৰ পদত আবেদন কৰিবলৈ সুবিধা পায় আৰু সেই ৰেগুলাৰ পদত ফাৰ্ষ্ট প্ৰিফাৰেন্স পায় আৰু কম নম্বৰৰ প্ৰাৰ্থীসকল ইতিমধ্যে বিগত সময়ত যিসকল প্ৰাৰ্থী ইতিমধ্যে পাছ কৰি আছিলে তেওঁলোকে কণ্টেক্সুৱেল পদতে থাকি যায়। সেইকাৰণে যিসকল ইতিমধ্যে কণ্টেক্সুৱেল পদত আছে তেওঁলোকৰ কাৰণে ই এটা দুখৰ খবৰ। তেওঁলোকে কণ্টেক্সুৱেল পদত থকা অসমৰ বিভিন্ন চহৰ নগৰ গাঁও ভূঁইত কৰি থকা চৰ্দাৰ যিসকল ছাৰ বাইদেউ আছে তেওঁলোকৰ বিভিন্ন কমিটি বা বিভিন্ন বিষয়ববীয়াৰ যোগেদি তেওঁলোকে যদি আমাৰ চৰকাৰক ইতিমধ্যে দাবী জনাব পাৰে বা ইতিমধ্যে বহুতো আমাৰ টেট কোৱালিফাইড যিখিনি কমিটি আছে সেই টেট কোৱালিফাইড কমিটিয়ে ইতিমধ্যে এইখিনি কাম কৰিয়ে আছে বা তেওঁলোকে চেষ্টা কৰিছে আৰু লগতে আৰু জোৰ দিব লাগিব যে যিসকল কণ্টেক্সুৱেল পদত ইতিমধ্যে কৰ্মৰত অৱস্থাত আছে অসমৰ স্কুল কলেজত সেইসকল প্ৰাৰ্থীক যাতে ৰেগুলাৰ কৰে আৰু আগন্তুক দিনত যি জেনেৰেল টেট পাতিব সেই জেনেৰেল টেটৰ প্ৰাৰ্থীসকলে তেওঁলোকে কোৱালিফাইড হ'ব আৰু তেওঁলোকে পদত আবেদন কৰিবৰ কাৰণে সুবিধা বা সুযোগ পাব সেইটো ক'বলগীয়া একো কথা নাই। কিন্তু যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে
অসমৰ বিভিন্ন স্কুলত কৰ্মৰত কৰি আছে তেওঁলোকক ৰেগুলাৰ কৰিবৰ কাৰণে প্ৰিফাৰেন্স দিব লাগে বা তেওঁলোকক ৰেগুলাৰকৰণ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে আৰু আগন্তুক দিনত বছৰে বছৰে যি টেট পতাৰ কথাক ইতিমধ্যে মাননীয় শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই সংবাদমেলত জনাইছে সেইফালৰ পৰা অসমৰ লাখ লাখ যি নিবনুৱা আছে অসমৰ যি লাখ লাখ নিবনুৱা যোগ্য নিবনুৱা আছে যিসকলৰ ইতিমধ্যে NCT গাইডলাইন্স অনুসৰি প্ৰফেচনেল কোৱালিফিকেশ্যন আছে বা পাৰ্চেণ্টেজ আছে তেওঁলোকে পৰীক্ষাত বহিব পাৰিব আৰু তেওঁলোকেও এটা চাকৰি টেট কোৱালিফাইড কৰি আবেদন কৰিব পাৰিব আৰু এটা চৰকাৰী চাকৰি বা শিক্ষকতা পদত যোগদান কৰিব পাৰিব এতিয়া সেইফালৰ পৰা এটা ভাল খবৰ কাৰণ অসমৰ নিবনুৱা নতুন প্ৰাৰ্থীসকল যিসকল ইতিমধ্যে BEd DEd কমপ্লিট কৰিছে বা কলেজ হাই ছেকেণ্ডেৰী পাছ কৰিছে যিসকলৰ যোগ্যতা থাকিব তেওঁলোকে পৰীক্ষাত বহিব আৰু তেওঁলোকে এটা চাকৰি পাব সেইটো এটা খুব ভাল খবৰ আৰু ইয়াৰ পৰা অসমৰ নিবনুৱা সমস্যা সমাধান হ'ব কিন্তু ইতিমধ্যে যিখিনি আমি ফঁহিয়া আলোচনা কৰিছোঁ যে বিগত সময়ৰ পৰা যিসকল প্ৰাৰ্থী ইতিমধ্যে কণ্টেক্সুৱেল পদত আছে সেইসকল প্ৰাৰ্থীক যদি চৰকাৰে বিশেষ আঁচনি বা বিশেষ প্ৰক্ৰিয়াৰ দ্বাৰা যদি ৰেগুলাৰ কৰিব পাৰে তেতিয়াও কিন্তু যিসকল প্ৰাৰ্থী কৰ্মৰত অৱস্থাত কণ্টেক্সুৱেল হৈ আছে তেওঁলোকৰ কাৰণে ই এটা খুব ভাল খবৰ হ'ব ইতিমধ্যে আগন্তুক দিনত যি জেনেৰেল টেট অনুষ্ঠিত কৰাৰ কথা কৈছে কোভিড পৰিস্থিতি খাম কটাৰ লগে লগে জেনেৰেল টেট অনুষ্ঠিত কৰিব নিশ্চয় চৰকাৰে আৰু পৰীক্ষাৰ্থীসকলে বা যিসকল প্ৰাৰ্থী ইতিমধ্যে পৰীক্ষাত বহিম বুলি ভাবি আছে তেওঁলোকে পৰীক্ষাত বহিব তেওঁলোকো কোৱালিফাইড হ'ব আৰু তেওঁলোকৰ মাজতো বহুত পাৰ্চেণ্টেজ কম বেছি পৰিমাণ থকা ষ্টুডেণ্ট বা প্ৰাৰ্থী ওলাব তেওঁলোকেও ইতিমধ্যে যিখিনি কথা আলোচনা কৰিছোঁ আমি তেওঁলোকৰ ক্ষেত্ৰতো যিসকলে নিযুক্তি পাবতো ভাল কথা যিসকলৰ পাৰ্চেণ্টেজ কমি থাকিব তেওঁলোকে যদি ইতিমধ্যে আলোচনা কৰাৰ নিচিনাকৈ তেওঁলোকো যদি প্ৰাপ্য চাকৰিটোৰ পৰা বঞ্চিত হয় বা নিযুক্তি প্ৰক্ৰিয়াত সোমাব নোৱাৰে তেতিয়াহ'লে ইতিমধ্যে যিখিনি কথা আলোচনা কৰা হৈছে তেওঁলোকো কিন্তু সেই প্ৰক্ৰিয়াতে অন্তৰ্ভুক্ত হ'ব গতিকে আপোনালোকে নিশ্চয় মই কোৱা কথাখিনি বুজিব পাৰিছে যে আগন্তুক দিনত যি জেনেৰেল টেট পাতিব তাত ক'বলগীয়া একো কথা নাই ই এটা চৰকাৰী প্ৰক্ৰিয়া বা NCT গাইডলাইনছ অনুসৰি প্ৰত্যেক বছৰ বা সময়ে সময়ে হ'লেও যে ৰাজ্য চৰকাৰে সুকীয়াকৈ টেট অনুষ্ঠিত কৰিব আৰু সেই টেট অনুষ্ঠিত কৰাৰ পৰা যিসকল প্ৰাৰ্থী কোৱালিফাইড হ'ব বা উত্তীৰ্ণ হ'ব তেওঁলোকক অসম চৰকাৰৰ খালী পদত যিবিলাক স্কুল কলেজ থাকিব সেই খালী পদত নিযুক্তি দিব এই ভিডিঅ'ৰ যোগেদি আপোনালোকক এইখিনি খবৰে জনাইছোঁ যে আগন্তুক দিনত অসম চৰকাৰে কোভিড পৰিস্থিতি নিয়ন্ত্ৰণ হ'লেই টেট অনুষ্ঠিত কৰিব আৰু আপোনালোকে যিসকল যোগ্য হয় আপোনালোকে সাজু হৈ থাকক আৰু যদি ছেপ্টেম্বৰ মাহতে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে ইতিমধ্যে কোৱাৰ নিচিনাকৈ যদি বিজ্ঞাপন দিয়ে তেতিয়াহ'লে আপোনালোকে সেই বিজ্ঞাপনৰ যোগেদি অনলাইন আবেদন কৰক আৰু আবেদন কৰাৰ পিছত পৰীক্ষা যেতিয়াই নহওক আপোনালোকে নিজৰ প্ৰিপেৰেশ্যন কৰি ৰাখক আৰু আপোনালোকে যদি যোগ্য হয় যদি টেট কোৱালিফাইড হয় তেতিয়াহ'লে নিশ্চয় আপোনালোকে অসমৰ নিযুক্তি প্ৰক্ৰিয়া শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত আপোনালোকে অন্তৰ্ভুক্ত হ'ব পাৰিব আৰু এটা চৰকাৰী চাকৰি পাব পাৰিব দুখৰ খবৰ এইটোৱে হ'ব যে যিসকলে আগন্তুক দিনত টেট কোৱালিফাইড কৰিব আৰু নিযুক্তি প্ৰক্ৰিয়াৰ পৰা পাৰ্চেণ্টেজৰ কাৰণে বাদ পৰি যাব আৰু বাৰে বাৰে চৰকাৰক দাবী জনোৱা স্বত্তেও তেওঁলোকে কণ্টেক্সুৱেলি হওক বা ৰেগুলাৰ হওক তেওঁলোকে যেতিয়া চৰকাৰী নিযুক্তি প্ৰক্ৰিয়াৰ আওতাত নপৰিব তেওঁলোকৰ কাৰণে ই দুখৰ খবৰ হৈ পৰিব আৰু পৰৱৰ্তী পৰ্যায়ত আকৌ যেতিয়া বিগত বা আগন্তুক দিনত টেট অনুষ্ঠিত চৰকাৰে কৰিব আৰু নতুন প্ৰাৰ্থী আহিব তেওঁলোকৰ পাৰ্চেণ্টেজ সেই নতুন প্ৰাৰ্থীৰ তুলনাত কমি যাব তেতিয়া তেওঁলোকৰ কাৰণেও আজি ভিডিঅ'ৰ যোগেদি কোৱা কথাখিনি কিন্তু সেই সময়ত এটা গুৰুত্বপূৰ্ণ কথা হৈ পৰিব গতিকে আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ যিসকলে এই ভিডিঅ'টো চাই আছে যিসকলে পৰীক্ষাত বহিব তেওঁলোকৰ কাৰণেতো ভাল খবৰ আৰু যিসকলে এতিয়াও নিযুক্তি প্ৰক্ৰিয়া আওতাত সোমাব পৰা নাই 2019 চনত যি জেনেৰেল টেট হৈছিল এতিয়াও বহু প্ৰাৰ্থী কিন্তু নিযুক্তি প্ৰক্ৰিয়াত একেবাৰে কণ্টেক্সুৱেল অৱস্থাতো নিজৰ চাকৰি বা শিক্ষক পদত নিজৰ নামটো অন্তৰ্ভুক্ত কৰিব পৰা নাই তেনেকুৱাকৈ যাতে আগন্তুক দিনত আৰু টেট অনুষ্ঠিত কৰি বহু প্ৰাৰ্থীক নিবনুৱা কৰি ৰখা চৰকাৰৰ যাতে যি মনোভাৱ বুলিয়েই ক'ব লাগিব সেই মনোভাৱ যাতে হৈ নুঠক টেট অনুষ্ঠিত কৰক সকলোকে নিযুক্তি প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত কৰক সকলোকে নিযুক্তি দিয়ক সেইটোৱে আমি বিচাৰিছোঁ আৰু দাবী জনাইছোঁ যাতে অসমৰ শিক্ষামন্ত্ৰী আৰু লগতে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপোনালোকক দাবী জনাইছোঁ আৰু বিভাগীয় বিষয়ববীয়া আছে সকলোকে আমি এই আসামিজ এডুকেশ্যন জ্ঞান চেনেলৰ পৰা অনুৰোধ জনাইছোঁ যাতে টেট অনুষ্ঠিত কৰাৰ লগতে যিসকল প্ৰাৰ্থী ইতিমধ্যে কোৱালিফাইড হ'ব আগন্তুক দিনত সকলোকে যাতে একেবাৰে ৰেগুলাৰ পদত নহ'লেও যাতে কণ্টেক্সুৱেল পদত আপোনালোকে মকৰল কৰে সেইটোৱে আমি অনুৰোধ জনাইছোঁ আজিলৈ ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ ইয়াতে যদি কিবা কওঁতে থাকি গৈছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব আৰু পৰৱৰ্তী ভিডিঅ'ত আমি
এনেধৰণৰ কথাবিলাক পাতিবৰ কাৰণে আকৌ চেষ্টা কৰিম, যাতে সকলোৰে মংগল হয় আৰু চৰকাৰে সকলোকে যাতে দৃষ্টি দিয়ে আৰু সকলোৱে নিযুক্তি হয় যিসকল যোগ্য হয়। এইখিনিকে পূৰ ভিডিঅ'টোৰ মধ্যে সামৰণি মাৰিছোঁ। ধন্যবাদ।